অর্থাৎ এই মাহতে আমি বা ম্যাক্সিমাম অক্টোবরের ফার্স্ট উইকৰ ভিতৰত আমি আৰু 20-22 হাজার পোস্টৰ আমি বিজ্ঞাপন প্রকাশ করিম। এটা পর্ব আমাৰ আজি শেষ হল আনুষ্ঠানিকভাবে। আজি দিনটোত আমি নিযুক্তি 87,402 আমি ভৰি দিলো আৰু 13,000 দিব পারিলে মোৰ দায়িত্বটো শেষ হৈ যায়। কিন্তু 13,000ৰ পৰিৱৰ্তে এই বছৰটোতে আৰু 20-22 হাজার নতুন চাকৰিৰ পদ আমি বিজ্ঞাপন দিম। আৰু তেনেকে প্ৰত্যেক বছৰতে আমি নতুন চৰকাৰী চাকৰি আমি চেষ্টা কৰি থাকিম, যাতে আমাৰ ল'ৰা ছোৱালীবিলাকৰ আশা 1 লাখতে শেষ হৈ নাযায়, আমি আৰু আগুৱাই যাব পাৰিম। মই আশা কৰিছোঁ যে ছেপ্টেম্বৰ মাহ আৰু অক্টোবৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতে আমি আৰু 20-22 হাজার পদত আমি বিজ্ঞাপন দিব পাৰিম। তাৰ প্ৰস্তুতি ইতিমধ্যে আমাৰ সম্পূৰ্ণ হৈছে। মই অলপ আগতে আমাৰ আৰক্ষীৰ সঞ্চালক প্ৰধানক সুধিছিলোঁ, তেখেতে কৈছে মোক যে পুলিচৰ 4,000 এডভাৰ্টাইজ মোৰ ৰেডি হৈ আছে, ছাৰ এই মাহতে দি দিম। যোৱাকালি মই এডুকেশ্যন মিনিষ্টাৰক সুধিছিলোঁ, তেওঁ কৈছে যে আমাৰ 6-7 হাজার পোষ্ট ৰেডি হৈ আছে, আমি সোনকালে উলিয়াই দিম। নন্দিতা গাৰ্ডুচা ডাঙৰীয়ানী আছে, তেওঁ মোক কৈছে যে 3,000 আমাৰ পাৱাৰ ডিপাৰ্টমেণ্টৰ পোষ্ট আছে ৰেডি হৈ, আমি 2 এদিনতে উলিয়াই দিম। অৰ্থাৎ এই মাহতে আমি বা মেক্সিমাম অক্টোবৰৰ ফাৰ্ষ্ট উইকৰ ভিতৰত আমি আৰু 20-22 হাজার পোষ্টৰ আমি বিজ্ঞাপন প্ৰকাশ কৰিম। আৰু তাৰ পিছতো নিয়মিতভাৱে বিজ্ঞাপন প্ৰকাশ হৈ থাকিব। মই অসমৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনা সদায় কৰি থাকিবৰ বাবে অনুৰোধ কৰিম, কাৰণ অসমত চৰকাৰী চাকৰি আমি অকল মেধাৰ জৰিয়তে পাব পাৰোঁ। আমাৰ সন্মুখত আন ৰাস্তা নাই, পঢ়া শুনা মেধাৰ জৰিয়তে আমি চৰকাৰী চাকৰি পাব পাৰোঁ। আৰু সেইবাবে আমাৰ ল'ৰা ছোৱালীয়ে যাতে শিক্ষাৰ পৰিৱেশ এটা, পঢ়া শুনাৰ পৰিৱেশ এটা ৰাখে, তাৰ বাবে আমি অনুৰোধ কৰিম। এই 2 এদিনৰ ভিতৰতে, অন্তত ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমি প্ৰায় 1 লাখ ল'ৰাক এই বছৰ, পৰৱৰ্তী বছৰত আৰু 1 লাখ, 2 লাখ ল'ৰাক আত্মসংস্থাপনৰ বাবেও আমি নতুন আঁচনি আমি আমাৰ যুৱ সমাজৰ মাজত উলিয়াই দিম, যাতে চৰকাৰী চাকৰি, আত্মসংস্থাপন, ব্যৱসায় সকলো দিশতে আমি সমানভাৱে আগুৱাই যাব পাৰোঁ। পুনৰ জাপে জাপে কল লেটাৰ ওলাইছে, চাকৰি কিন্তু কোনেও পোৱা নাই। চাকৰি অকল নিয়ম আৰু মেধাত পাইছে আৰু দুখীয়াই পাইছে, তাৰ বাদে কোনেও পোৱা নাই। আমি কিমান মানুহক না, আৰু তাৰ কাৰণে কিমান মানুহৰ কি অৱস্থা হ'বলগীয়া হৈছে, যে মানুহ ৰঙা ঘৰো পাবলগীয়া হৈছে কিন্তু চাকৰি পাব পৰা হোৱা নাই, চাকৰি অকল মেৰিটত পাইছে। আমাৰ MLA TV-ত কৈ আছে যে মই কি MLA হ'লোঁ, চতুৰ্থ শ্ৰেণীৰ চাকৰি এটাও দিব নোৱাৰিলোঁ। সঁচা কথা, দিবতো পৰা নাই। ইমানখিনিৰ পিছত আমি কি বিচাৰিম? আমি বিচাৰিম যে এই নিযুক্তিৰ প্ৰক্ৰিয়াই অসমৰ চৰকাৰী কাৰ্যালয়সমূহত এটা পৰিষ্কাৰ পৰিৱেশ সৃষ্টি কৰক। পুলিচে ধৰিব, হাত উঠাব, এৰেষ্ট হ'ব, টকা ল'ব, তেনেকুৱা কৰ্মচাৰীবিলাক নোহোৱা হৈ যাওক, আৰু এটা খুব ভাল পৰিৱেশত অসমৰ মানুহক আমি যাতে সেৱা আগবঢ়াব পাৰোঁ। আৰু 13,000 দিব পাৰিলে মোৰ দায়িত্বটো শেষ হৈ যায়।